ইয়াৰ পিছতেই জৱাহৰ নৱোদয় বিদ্যালয়া বইজ লেটন কমাণ্ডাৰ ৰাহুল ডেকা ৰাজ্যত বতৰৰ অপাৰ মহিমা উৎকট গৰমত পেৰেড গ্ৰাউণ্ডত অথন্তৰ মুছলপুৰত ঢলি পৰিল 22 গৰাকী ছাত্ৰ ছাত্ৰী পেৰেডত অংশ লোৱাৰ পিছতেই ঢলি পৰিল এজন এজনকৈ 22 গৰাকী ছাত্ৰ ছাত্ৰী স্বাধীনতা দিৱসৰ অভিবাদন আৰু কুচকাৱাজত অংশ লোৱাৰ সময়ত ৰদৰ প্ৰখৰ উত্তাপ সহিব নোৱাৰি এইদৰে অসুস্থ হৈ পৰে ছাত্ৰ ছাত্ৰীসকল ইয়াৰ পিছতে অসুস্থ ছাত্ৰ ছাত্ৰীক মুছলপুৰ অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় কেৱল ছাত্ৰ ছাত্ৰীয়ে নহয় উৎকট গৰমৰ চিকাৰ হৈছে আৰক্ষীও নগাঁৱত নুৰুল আমিন ষ্টেডিয়ামত পেৰেড চলি থকাৰ মাজতেই গৰমত অসুস্থ হৈ পৰিল কৃষ্ণা দাস নামৰ এগৰাকী মহিলা আৰক্ষী লগে লগে চিকিৎসালয়লৈ নিয়া হ'ল আৰক্ষীগৰাকীক ইফালে যি সময়ত প্ৰখৰ ৰ'দৰ বাবে পেৰেড গ্ৰাউণ্ডসমূহত অথন্তৰ ঘটিল সেই সময়ত বৰষুণৰ প্ৰকোপত হাহাকাৰ লাগিল স্বাধীনতা দিৱসৰ কাৰ্যসূচীত বোকা পানীৰে চপচপীয়া পেৰেড গ্ৰাউণ্ডত পথাৰ বোকা কৰি মাৰ্চ পাষ্ট কৰিলে শিক্ষাৰ্থীসকলে এফালে এই কাৰ্যসূচীৰ অতিথি আছিল মন্ত্ৰী পৰিমল শুক্লবৈদ্য মন্ত্ৰী অহাৰ আগমুহূৰ্তত ইটা শিলবালি পেলাই শুকান কৰা হয় খেলপথাৰৰ মাটি তাৰ ওপৰেদিয়ে জিপচিত উঠি অভিবাদন গ্ৰহণ কৰিলে মন্ত্ৰীগৰাকীয়ে ব্যুৰ' ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট সিঙ্গিরবন্দে বরাক নদীর ভাঙন রোড প্রকল্পের কাজ শেষ হয়েছে 3 কোটি